এনবি নিউজক মই অসমৰ বৰভেটি স্বৰূপ ৰংঘৰৰ বাকৰিৰ পৰা মই সম্পূৰ্ণৰূপে জি তাই হোম যুৱ পৰিষদৰ উদ্যোগত জি ৰংপুৰ মেলা হৈছে। ৰংপুৰ মেলাত তিৱা নৃত্য আচলতে মিছুৱা বৰাত মিছুৱা জি তিৱাসকলৰ যি সাংস্কৃতিক নৃত্য পৰম্পৰাগত নৃত্য পৰম্পৰাগত নৃত্যৰ মাজলৈ এনবি নিউজৰ দৰ্শকসকলক লৈ যাবলৈ চেষ্টা কৰিছোঁ। আৰু সুদূৰ যি জাগিৰোড আছে, জাগিৰোডৰ মিকিৰ এই টুচি যি কৃষ্টি দল, এই দলে আহি ৰংঘৰৰ বাকৰি নৃত্য তেওঁলোকৰ পৰম্পৰাগত তিৱাসকলৰ তিৱা জনগোষ্ঠীৰ নৃত্য পৰিৱেশন কৰা দেখা পোৱা গৈছে। আৰু বিভিন্ন তেওঁলোকৰ যি পৰম্পৰাগত যি সাজসজ্জা বা পোচাক পৰিধান কৰি তেওঁলোকে ৰংঘৰৰ বাকৰিত এতিয়া উদুলি মুদুলি এক পৰিৱেশৰ সৃষ্টি কৰিছে। আৰু এন বি নিউজৰ দৰ্শকসকলক মই পহিলা মাঘৰ দিনটোতেই এই অসমৰ বৰভেটি স্বৰূপ যি অসমৰ আচলতে বিহুৱে বিহুৱে যিটো আচলতে ৰাজকীয় মৰ্যাদা পাইছিলে, প্ৰাচীন এছিয়াৰ প্ৰথমটো পেভিলিয়ন খ্যাত ৰংঘৰৰ বাকৰিৰ পৰা মই পোনে পোনে এই জনগোষ্ঠীৰ যি মেটমৰা অসমীয়া জাতিৰ মেটমৰা সম্ভাৰ তাৰ মই এক চমু আভাস দিবলৈ চেষ্টা কৰিছোঁ। আৰু পোনে পোনে এই নৃত্যৰ মাজলৈ মই এন বি নিউজৰ দৰ্শকসকলে লৈ যাবলৈ চেষ্টা কৰিছোঁ। হয় এন বি নিউজৰ দৰ্শকসকলক যি তিৱাসকলৰ নৃত্য পৰম্পৰাগত নৃত্য সেই কিছু অংশ দেখাবলৈ চেষ্টা কৰিছিলোঁ। আৰু ইয়াৰ যি তাই আহোম যুৱ পৰিষদৰ যি বিষয়ববীয়া আছে আৰু আজি দিনযোৰা কাৰ্যসূচীৰে শিৱসাগৰৰ যি ৰংঘৰৰ বাকৰিত কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু দিগন্ত ডাঙৰীয়া আমাৰ লগত আছে, তাইৰ যি বিষয়ববীয়া তেওঁৰ পৰা জানিব চেষ্টা কৰিম। সৰ্বপ্ৰথমে পহিলা মাঘৰ দিনা আপোনাক শুভেচ্ছা জনালোঁ, কি ক'ব সমগ্ৰ কাৰ্যসূচীটোৰ বিষয়ে, আপুনি কি ধৰণে আগবঢ়াব? টাই আহোম যুৱ পৰিষদ অসম টাইপাৰ শিৱসাগৰ জিলা সমিতি আৰু ৰংপুৰ মেলা আয়োজক সমিতিৰ যৌথ উদ্যোগত 2011 চনৰ পৰা আমি পহিলা মাঘৰ দিনাখন ৰংপুৰ মেলা আয়োজন কৰি আহিছোঁ ৰংঘৰৰ বাকৰিত। আৰু আজি এই ত্ৰৈদশবাৰ্ষিক ৰংপুৰ মেলাৰ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে। অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইটা জনগোষ্ঠীয় নৃত্য আজি প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে। আৰু পৰম্পৰাগত যিবিলাক আমাৰ খেল ধেমালি আছে, ৰছী টনা হওক, পিছল খুটাত বগোৱা হওক, টাংগুটি, ধূপ খেল, মল্লযুঁজ, বিভিন্ন ধৰণৰ আজি পৰম্পৰাগত খেল ধেমালি প্ৰতিযোগিতাবিলাক ইয়াত অনুষ্ঠিত কৰা হ'ব। লগতে ত্ৰৈদশবাৰ্ষিক স্মৃতিগ্ৰন্থ চেমুনৰ আমি আজি উন্মোচনী আছে। লগতে সন্ধিয়ালৈ বিভিন্নজন অসমৰ জনপ্ৰিয় শিল্পীৰ দ্বাৰা ইয়াত তেওঁলোকৰ গীত পৰিৱেশন আছে। গতিকে আজি এটা বৰ্ণাঢ্য কাৰ্যসূচীয়ে ৰংপুৰ মেলাৰ ত্ৰৈদশবাৰ্ষিক আৰম্ভ হৈছে। আৰু সম্প্ৰীতি আৰু সমন্বয় এনাজৰীক মূল মন্ত্ৰ হিচাপে লৈ আমি যি ৰংপুৰ মেলা আয়োজন কৰিছোঁ, এই ৰংপুৰ মেলাই ৰাইজৰ মাজত ভাতৃত্ব আৰু ঐক্যবোধৰ যদি পৰিচয় দাঙি ধৰিব পাৰে তেতিয়াহ'লে আমাৰ শ্ৰমবিলাক সাৰ্থক হ'ব। মাঘৰ বিহু অসমীয়া জাতিলে কি ক'ব, যিটো বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ পৰিছে জাতিটো, কিন্তু এই পবিত্ৰ স্থলৰ বা আপোনালোকৰ ফালৰ পৰা আপোনালোকৰ কৰণীয় আছে? চাওক, অসমীয়া জাতিটো এটা বহুত কষ্টৰ ত্যাগৰ ফলত অসমীয়া জাতিটো গঢ় লৈ উঠিছে। আৰু এতিয়া অসমীয়া জাতিৰ এটা সংকটপূৰ্ণ মুহূৰ্ত, গতিকে এই সংকটপূৰ্ণ মুহূৰ্তত আমি সকলোৱে, সকলো জাতি ধৰ্ম বৰ্ণ দল মত নিৰ্বিশেষে সকলো অসমীয়া একগোট হৈ থকাটো আমি কামনা কৰোঁ। ৰংঘৰ বাকৰি বা তাহাঁতে স্বৰ্গদেউসকলে যেনেধৰণে সম্প্ৰীতিয়ে সকলোকে এক কৰি ৰাখিছিলে, সেই ঠিক তেনেধৰণে আমি তেখেতসকলৰ পৰম্পৰা ৰক্ষা কৰি আমি সকলো অসমবাসী একত্ৰিত হৈ এক অসমীয়া হিচাপে আমি পৰিচয় দিব বিচাৰোঁ, সকলো পৰিচয় দিয়া উচিত। কাৰণ অসমীয়া জাতিটো বহুত ত্যাগৰ ফলত গঢ় লৈ উঠিছে আৰু অসমীয়া জাতিটো এতিয়া এটা সংকটৰ মুহূৰ্তত আছে। এটা ইতিবাচক বছৰ যাব বুলি চিন্তা কৰিছোঁ। আমি আশা ৰাখিছোঁ যে অনাগত বছৰটো এটা অতি ইতিবাচক বছৰ হিচাপে পৰিগণিত হওক। আপোনালৈ পুনৰবাৰ শুভেচ্ছা জনালোঁ। হয়, এয়া আছিল দিগন্ত ডাঙৰীয়া, তেখেতৰ যি টাইপৰ বিষয়ববীয়া। আৰু এষাৰ কথা ক'ব লাগিব যে বৰভেটি স্বৰূপ ক'বলৈ গ'লে অসমৰ শিৱসাগৰৰ যি উজনিৰ হৃদপিণ্ড স্বৰূপ শিৱসাগৰ, শিৱসাগৰৰ ৰংঘৰৰ বাকৰিৰ পৰা আজি যি আজি দিনযোৰা কাৰ্যসূচীৰে টাইপাই ৰংপুৰ মেলা অনুষ্ঠিত কৰিছে। আৰু পুনৰবাৰ কওঁ যে ৰংঘৰৰ বাকৰি গোটেই সমগ্ৰ দিনযোৰা আচলতে উদুলি মুদুলি এক পৰিৱেশ হ'ব, পৰিৱেশন হ'ব। আৰু দিনযোৰা যি কাৰ্যসূচী, সেই কাৰ্যসূচীৰ বিষয়ে টাইপাৰ যিগৰাকী বিষয়ববীয়া ইতিমধ্যে ক'লে। আৰু ইতিমধ্যে ইয়াৰ যি ৰণধ্বনি আচলতে শংখ নিনাদৰ আৰম্ভণি ঘটিছে তিৱা পৰম্পৰাগত নৃত্যই। আৰু পুনৰবাৰ মই তিৱা যিসকল পৰম্পৰাগত নৃত্যৰ মাজলৈ লৈ যাবলৈ চেষ্টা কৰিম। তেখেতসকলে এই নৃত্য শেষ হোৱাৰ সময় আহি পৰিছে, অত্যন্ত এক ইতিবাচক ছবি। পহিলা বহাগ ৰংঘৰৰ বাকৰি সকলো যেন যোগ হৈ পেলাই অসমীয়া জাতিক প্ৰতিফলন কৰা এখন সুন্দৰ জীয়া ছবি দেখাবলৈ আমি এন বি নিউজৰ দৰ্শকসকলক চেষ্টা কৰিছোঁ। আৰু
পুনৰবাৰ কওঁ, ইয়াৰ পিছৰ পৰ্যায়ত আমি দেখাবলৈ চেষ্টা কৰিম যে বিভিন্ন যি জনগোষ্ঠীয় নৃত্যসমূহ আছে আমি এন বি নিউজৰ দৰ্শকসকলক প্ৰতিবেদন আকাৰে দেখাবলৈ মই চেষ্টা কৰিম। হয়।